So hello friends, মোৰ নাম চন্দন আপুনি চাইছে Assam Driving School YouTube channel. So মই আজি আপোনালোকক কম কি আপুনি লাৰ্নাৰ লাইসেন্স কেনেকৈ এপ্লাই কৰিব লাগে। মই লাৰ্নাৰ লাইসেন্সৰ আগতে লাৰ্নাৰ লাইসেন্সত লগা কিছু এটা পুলিচ ৰিপৰ্টৰ কথা কৈছিলো হেতু কেনেকৈ এপ্লাই কৰিব লাগে সেই তাৰ ওপৰত মই ভিডিও অলৰেডি বনাই থৈছো যৰ আই বটনৰ ওপৰত লিংকটো মই দি দিম আৰু তলত ডেসক্ৰিপচনত লিংকটো পাই যাব অলৰেডি পুৰা প্লে লিষ্টটো আপুনি পাই যাব এখন ড্ৰাইভিং লাইসেন্সৰ বাবে পুলিচ ৰিপৰ্ট কেনেকৈ উলিয়াব লাগে। মই আজি আপোনালোকক কম এই ভিডিওটোত কি আপুনি ড্ৰাইভিং লাইসেন্সৰ বাবে লাৰ্নাৰ লাইসেন্সখন কেনেকৈ এপ্লাই কৰিব। তো ফ্ৰেন্ড বলক দেৰি নকৰি আমি আজিৰ ভিডিওটো আৰম্ভ কৰো। তো ফ্ৰেন্ড চাওক ড্ৰাইভিং লাইসেন্সৰ বাবে আপুনি প্ৰথমতে উলিয়াব লাগিব এটা লাৰ্নাৰ লাইসেন্স যিখন আপোনাক লাৰ্নাৰ লাইসেন্স দিব সেই লাৰ্নাৰ লাইসেন্সখনেৰে আপুনি গাড়ী চলোৱা শিকিব লাগিব বা আপুনি গাড়ী চলোৱা শিকিব পাৰে সেই লাৰ্নাৰ লাইসেন্সখনেৰে। যদি আপোনাৰ লগত লাৰ্নাৰ লাইসেন্স নাই এখন আপুনি লাৰ্নাৰ লাইসেন্স উলিয়াব লাগিব। সেই লাৰ্নাৰ লাইসেন্সখন কেনেকৈ উলিয়াব সেই লাৰ্নাৰ লাইসেন্সখন উলিয়াবলৈ হলে আপোনাক লাগিব কিছুমান ডকুমেন্টস সেই ডকুমেন্টসখিনি আপোনাৰ কি হ'ব আপোনাৰ এড্ৰেছ প্ৰুফ মানে আপোনাৰ ভোটাৰ কাৰ্ড আছে দি ভোটাৰ কাৰ্ড কাষ্ট সাৰ্টিফিকেট আছে আপোনাৰ কাষ্ট সাৰ্টিফিকেট হ'ব যদি আপোনাৰ স্কুলৰ সাৰ্টিফিকেট আছে স্কুলৰ সাৰ্টিফিকেট হ'ব এডমিট হ'ব তেনেকুৱা আপোনাৰ যদি আপোনাৰ ভোটাৰ কাৰ্ড নাই আপোনাৰ দেউতাৰ ভোটাৰ কাৰ্ড হলেও হৈ যাব। তো এইখিনি ডকুমেন্টস আপোনাক লাগিব লগতে আপোনাক লাগিব এখন মেডিকেল সাৰ্টিফিকেটখন এনেকুৱা হ'ব কি আপোনাৰ চকুৰ কাৰণে আপোনাৰ মেডিকেল টেষ্ট এটা হ'ব সেই মেডিকেল টেষ্টটো কৰি আপুনি ডক্টৰৰ পৰা কৰি আনিব লাগিব আৰু আপোনাক সেই ডক্টৰৰ পৰা যিটো মেডিকেল টেষ্ট কৰি আনিব সেইটো প্ৰয়োজন হ'ব আপোনাৰ এখন লাৰ্নাৰ লাইসেন্স উলিয়াবৰ বাবে। তো এইখিনি ডকুমেন্টস আপোনাৰ হৈ গ'ল। তো এতিয়া আপুনি কি কৰিব এতিয়া আপুনি কৰিব লাগিব আপুনি এখন ফৰ্ম ল'ব লাগিব লাৰ্নাৰ লাইসেন্সৰ কাৰণে এখন ফৰ্ম পায় সেই ফৰ্মখন আপুনি ল'ব সেই ফৰ্মখন লৈ তাত ফিল আপ কৰিব তাত আপোনাৰ ডক্টৰৰ সহিয়ত লাগিব মানে আপুনি যিখন মেডিকেল সাৰ্টিফিকেট আনিব যাব তো এই ফৰ্মখন লগত লৈ যাব লাগিব ফিল আপ কৰি। তো এই ফৰ্মখন লগত লৈ আপুনি যাব তাত ডক্টৰে সাইন কৰি দিব হয় ঠিকই আছে এও দিব পৰা যায় এখন লাৰ্নাৰ লাইসেন্স। তো আপুনি তেনেকৈ আপুনি এইখিনি ল'ব লাগিব এইখিনি লোৱাৰ পিছত ডকুমেন্টসখিনি যেতিয়া গোটেইখিনি সংগ্ৰহ হ'ব আপোনাৰ গোটেই ফৰ্মখন ফিল আপ হ'ব তো ফিল আপ হোৱাৰ পিছত আপুনি কি কৰিব ফিল আপ হোৱাৰ পিছত আপুনি আপোনাৰ যিটো দ্বিতীয় অফিচ আছে বা আপোনাৰ ক'ৰবাত এনেকুৱা ধৰণৰ অনলাইন কৰিব পৰা ব্যৱস্থা আছে আপুনি দ্বিতীয় অফিচ নাই এনে ওচৰত কোনোবা এনেকুৱা এখন দোকান আছে য'ত অনলাইন আপুনি সাৰ্ভিসটো পাই যায় অনলাইন এপ্লাই কৰিব পাৰে। তো তাত গৈ আপুনি কি কৰক প্ৰথমতে এপ্লাই কৰক অনলাইন আপুনি যিখিনি ডকুমেন্টস দিব সেই ডকুমেন্টসখিনি অনলাইন সাবমিট কৰিব লাগিব সেই ডকুমেন্টসখিনি অনলাইনত আপুনি ভৰাব লাগিব সেই অনলাইন সেইখিনি কৰি আপুনি আপোনাৰ দ্বিতীয় অফিচত আগবাঢ়ক আপোনাৰ যিখিনি আপোনাৰ কাম আছে সেইখিনি কাম আপোনাৰ হৈ গ'ল অনলাইনৰ কাম আপোনাৰ ডকুমেন্টস সাবমিট কৰা হ'ল ডকুমেন্টসখিনি যোগাৰ কৰা হৈ গ'ল। যদি এইখিনি হৈ গ'ল তো এতিয়া আপুনি দ্বিতীয় অফিচত যাব পাৰে। এতিয়া আপুনি দ্বিতীয় অফিচত যাই আপোনাৰ দ্বিতীয় অফিচত আপুনি দ্বিতীয় সহি ল'ব লাগিব। তো তাত যেনেকৈ অফিচিয়েলি সিস্টেমখিনি আছে আপুনি সেইখিনি অফিচিয়েলি আপুনি সিস্টেমখিনি কৰক কৰি আপোনাৰ লাৰ্নাৰ লাইসেন্সৰ বাবে আপুনি ফিজ কাটিব লাগিব ফিজখিনি কাটক মানে অফিচত যিখিনি ভিতৰৰ কাম আছে আপুনি ভিতৰৰ সব অফিচৰে তো বেলেগ বেলেগ নিয়ম কিছুমান কোড আছে কিছুমান কভাৰ আছে তো তেনে যিখিনি আপোনাৰ যিটো অফিচত আপোনাৰ যিখিনি নিয়ম আছে সেইখিনি আপুনি কৰক সেইখিনি কৰি আপুনি লাৰ্নাৰ লাইসেন্সৰ ফিজটো কাটি আপুনি জমা দি হওক। সেই জমা দিয়াৰ পিছত আপোনাৰ কি হ'ব আপোনাৰ কেইদিনমান পিছত আপোনাক লাৰ্নাৰ লাইসেন্স এখন দি দিব আৰু সেই লাৰ্নাৰ লাইসেন্সখনেৰে আপুনি কি কৰিব পাৰিব এখন ফাইনেল লাইসেন্স এপ্লাই কৰিব পাৰিব। কিন্তু সেইটো কেনেকৈ কৰিব আৰু কেতিয়া কৰিব মই তাৰ ওপৰত এটা নেক্সট ভিডিও আৰু বনাই দিম। তো এইটোত আপুনি গম পালে আপোনাৰ লাৰ্নাৰ লাইসেন্স কেনেকৈ উলিয়াব বা লাৰ্নাৰ লাইসেন্সখন কেনেকৈ এপ্লাই কৰিব। তো আপোনাৰ যেতিয়া এই লাৰ্নাৰ লাইসেন্সখন এপ্লাই কৰা হ'ব মানে আপোনাৰ যেতিয়া আপুনি লাৰ্নাৰ লাইসেন্সখনৰ বাবে আপুনি ফৰ্মখন জমা দিব জমা দিয়ে যেতিয়া আপোনাৰ ফোনত মেছেজ আহিব আপোনাৰ মোবাইল নম্বৰ দিব নিশ্চয় সেই মোবাইল নম্বৰটোত আপোনাৰ যেতিয়া মেছেজ আহিব তো আপুনি সেই লাৰ্নাৰ লাইসেন্সখন আপুনি উলিয়াৰ বাবে দ্বিতীয়ত যাব নালাগে যিকোনো এখন অনলাইনৰ দোকানত যাব পাৰে বা আপুনি নিজৰ মোবাইলতো সেইখন ডাউনলোড কৰি ল'ব পাৰে। তো আপুনি সেইখন নিজে অটোমেটিক আপুনি ডাউনলোড কৰি ল'ব আপোনাৰ যিটো এপ্লিকেণ্ট নাম্বাৰ আহে এখন অনলাইন কৰিলে এখন ৰিচিপ্ট আহে সেই ৰিচিপ্টখনত এটা এপ্লিকেণ্ট নাম্বাৰ লিখা থাকে সেই নম্বৰটোৰে আপুনি য'তে ত'তে আপুনি উলিয়াব পাৰে আপোনাৰ লাৰ্নাৰ লাইসেন্সখন। সেই লাৰ্নাৰ লাইসেন্সখন লৈ আপুনি কেইদিনমান পিছত মানে কেতিয়া যাব লাগে কি যাব লাগে সেইটো মই নেক্সট ভিডিঅ'ত কৈ দিম আপুনি এই ভিডিঅ'টো চাই দিয়ক এই ভিডিঅ'ত মই আপোনালোকক কৈ আছোঁ খালি লাৰ্নাৰ লাইসেন্সখন কেনেকৈ উলিয়াব। তো এইখিনি গোটেই যেতিয়া হ'ব আপোনাৰ লাৰ্নাৰ লাইসেন্সখন এপ্লাই হোৱাৰ পিছত আপোনাৰ লাৰ্নাৰ লাইসেন্সখন আহি যাব। তো এনেকৈ আপুনি এখন লাৰ্নাৰ লাইসেন্স এপ্লাই কৰিব পাৰিব আৰু আপুনি এনেকৈ এখন লাৰ্নাৰ লাইসেন্স পাব। তো নিশ্চয় হয়তো বুজি পালে কেনেকৈ লাৰ্নাৰ লাইসেন্স এপ্লাই কৰিব লাগে আৰু কেনেকৈ লাৰ্নাৰ লাইসেন্সখন পায়। তো বাছ আজিলৈ ইমানেই। তো যদি বুজি পালে আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক কৰি দিব আৰু যদি মোক কিবা ক'ব লগা আছে তলত কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। তো বাছ আজিলৈ ইমানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ভালদৰে গাড়ী চলাব গাড়ী চলোৱাৰ সময়ত চিট বেল্ট ব্যৱহাৰ কৰিব নিজে সাৱধান হ'ব আৰু আনকো সাৱধান হৈ গাড়ী চলাবলৈ শিকাব। তো বাছ আজিলৈ ইমানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত।